নমস্কাৰ আজি মই আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আমাৰ স্কুলত আজি হৈ থকা অৰ্থাৎ আমি আজি আদৰণীয় অনুষ্ঠান এটা পাতিছোঁ য'ত আমাৰ নতুন নতুন ছাত্ৰ ছাত্ৰীসকল আজি আহিছে আৰু তেওঁলোকক আমি আদৰণি জনাইছোঁ গতিকে এই দিনটোত আমি আমাৰ স্কুলৰ ভিতৰত কেনেদৰে আদৰণি জনাইছোঁ কি কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ লগত এই সকলোবোৰ লৈ মই আপোনালোকৰ মাজলৈ আহি আছোঁ মোৰ ভিডিঅ'টো ভাল লাগিলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মই আজি আপোনালোকক লৈ গৈ আছোঁ আমাৰ স্কুলৰ মাজত স্কুলৰ ভিতৰলৈ বলকচোন যাওঁ আমি স্কুলত কেনেদৰে কি কৰি আছোঁ তাকে এই ভিডিঅ'টোৰ যোগেদি চাওঁ Playhouse once again, we would like to welcome Antariksh Kashyap.